নমস্কার মই হ'ছে আপোনালোক সকলোকে অন্যতা ভিডিওলৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৰে খবৰ ভাল বাকি যোৱা ভিডিওটো গম পাইছে খবৰটো লাই লাই সব ভিডিও আহি থাকিব কিন্তু তাৰ আগতে অলপ ফুৰি আহাটো ভাল হয় নেকি কয় ফাকালি যাম আমি এঠাই ৰিম্পি আৰু মই তো এতিয়া যাম অলপ বজাৰ কৰিব লগা আছে একদম অলপ বাকি পেকিং চেকিং সব বাকি আছে সব আপোনালোকক দেখাম সবখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো মজা আছে ভিডিওটো চাই থাকক আৰু এয়া এতিয়া আমি আহিছোঁ এম্বিশ্যন শ্বপিং মলত এইফালে আমি দুটাই বাকী দেখাই আছোঁ আপোনালোকক কি কিনিম ইয়েছ মজা মজা ব্লগ হ'ব চাই থাকক এইফালে এতিয়া আমি চেণ্ডেল চাই আছোঁ তো চেণ্ডেল ল'ব লিম্পিয়ে এয়া ট্ৰাই কৰি আছে আৰু আমি বস্তু লৈ ল'লোঁ দিয়ক দেখাইছোঁ চেণ্ডেল দুটাই চেণ্ডেল কিনিল আৰু অলপ কিবা কিবি ল'লা ক'ব গুড মৰ্ণিং আৰু এইখিনিতে আপোনালোক সকলোকে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ আপোনালোকে ইমান বেছি শুভকামনা দিছে কি বুলি ক'ম মানে শুভকামনা দি আপোনালোকে উপচাই পেলাইছে মোৰ কমেণ্ট বক্স তো মানে সাংঘাতিক ভাল লাগিছে মোৰ একদম আপোনালোকৰ অন্তৰৰ পৰা আকৌ এবাৰ বহুত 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 ধন্যবাদ ইমান বেছি মৰমৰ কাৰণে আপোনালোকৰ ওচৰত সদায় চিৰকৃতজ্ঞ হৈ ৰম আৰু আশা কৰোঁ আগন্তুক আপোনালোকে এনেকৈ মৰম দি থাকিব প্ৰতিটো কমেণ্টছৰ হয়তো মই আপোনালোকক ৰিপ্লাই দিব পৰা নাই কিন্তু মই একদম সঁচা কথা কৈছোঁ মই প্ৰতিটো কমেণ্টছে পঢ়িছোঁ আপোনালোকৰ ইমান ভাল লাগিছে মোৰ মানে ইমান ধুনীয়া ধুনীয়া কমেণ্টছ মানে কি ক'ম আমাৰ ঘৰৰ চবে মানে কমেণ্টছবিলাক চাই বিৰাট ভাল পাইছে মানে ইমান ধুনীয়া ধুনীয়া কমেণ্টছ আহিছে আপোনালোকে ইমান ধুনীয়াকৈ কৈছে আৰু ইমান যে মৰম কৰে সেইটো কাৰণে বহুত ভাল লাগে আৰু আপোনালোকে যিমানখিনি প্ৰশ্ন সুধিছে যোৱা ভিডিঅ'টোত প্ৰতিটো প্ৰশ্নৰ মই উত্তৰ আপোনালোকক দিম আগন্তুক ভিডিঅ'বিলাকত আপোনালোকে চব গম পাই থাকিব লাগিলে আৰু এতিয়া বাজিছে ৰাতিপুৱা 10টা তো এতিয়া অলপ পেকিং কৰিবলগীয়া আছে ভিডিঅ'ৰ শেষত আপোনালোকে গম পাব ক'ত যাম তো মজা আছে চাই থাকক আৰু এতিয়া কৰিম মই পেকিং এইফালে কলি যায় পূৰা মোৰ লগত ধুনীয়াকৈ আছে তাই চাই থাকিব মানে এইবিলাক বিৰাট ভাল পাই যায় এইবিলাক চাই দেখাই আছোঁ ৰ'ব তাইক আপোনালোকক চাওক এইফালে মই অলপ চলপ কিবা কিবি উলিয়াই আছোঁ সেয়া চাওক আমাৰ কলি যাক আৰু এয়া চব কাপোৰ একদম উলিয়াই লৈছো আৰু এইফালে চেনিটাইজাৰ ফেচ ৱাশ টিকলো এইফালে বিস্কুট চিস্কুট চব মজাচে আনি লৈছো এয়া কাপোৰবিলাক জাপিলো ৰ'ব চব এতিয়া আৰু ইয়াত ভৰাব লাগে পটাপট পেকিঙৰ কামো চব হৈ গ'ল বাকী যি যি কাম আছিল মোৰ চবখিনি হৈ গ'ল তো এতিয়া পটাৰ পট ভাত পানী খাই ওলাই মেলি আপোনালোকক লগ পাই আছোঁ মই কোৱাৰ আগতে আপোনালোকে ভাবক আৰু কমেণ্টত কওক যে কোন কোন যাম ফুৰিবলৈ আৰু ক'ত যাম সেইটো গম পাব পাই আছে লাহে লাহে আৰু ভাত চাত খাই বঢ়িয়াকৈ ৰেডি হৈ মাৰ আশীৰ্বাদ বঢ়িয়াকৈ লৈ ল'লোঁ এইফালে বেডিং আপোনালোকক দেখাই আছোঁ চাওক ট্ৰলি এইফালে এইটো বেগ আৰু এইটো আছে বাৰু ইয়াত তো দুটা টোটেল তিনিটা বেগ আৰু এতিয়া মজাচে যাম এতিয়া মজাচে যাম গাড়ী আহি আছে গুৱাহাটীলৈকে যাব লাগিব গম পাই থাকিব ধুনীয়াকৈ চাই থাকক আৰু এইফালে মা তো আশীৰ্বাদ লৈ লৈছোঁ ৰ'ব যাম অলপ দূৰে যাব গতিকে ভালে কুশলে যাওঁ ভালে কুশলে ঘূৰি আহক একদম টেনচন নাই আহি যাম আপোনালোকেও আশীৰ্বাদ কৰিব ভালে কুশলে আহিব একদম আপোনালোকৰতো মৰমখিনি আছেই এইটো আৰু একদম আৰু তো এতিয়া গাড়ী আহি আছে তাৰপিছত আমি যাম আৰু গাড়ী আহি গ'ল তো এতিয়া যাম পূৰা বেগ চেগ একদম মজাচে লৈ লৈছোঁ কলিজা হামু দি আছে বাকী বৌক মাত দি দিলোঁ বৌ কলিজাৰ ওচৰতে আছে মা আহিছে ৰাস্তালৈকে আগবাঢ়ি থবা তো চাই থাকক আৰু মাক বিদায় দি আহি গ'লোঁ এতিয়া গাড়ীত উঠিছোঁ বাকী চাই থাকক দেখাই আছে দাদা তো তাকো মাত দিলোঁ যাওঁ বাই বাই ইয়েছ আৰু এইফালে দেউকো মাতিবৰ কাৰণে আহি গ'লোঁ তো মাত দিলোঁ এতিয়া যাওঁ ডাইৰেক্ট চাইছোঁ দেখাই আছোঁ চাই থাকক এইফালে উঠাই ল'লোঁ তাইক আৰু এয়া মাহী একদম মাত চাত দিলোঁ এতিয়া আমি পটাৰ পৰা যাওঁ নহ'লে দেৰি হৈ যাব তো বন্ধ পালাকে কাই যাব কাই কাই যাম চাই থাকক গেলোঁ গেলোঁ আৰু সেইফালে আমি বঢ়িয়াকৈ গাড়ীত বহি ল'লোঁ এতিয়া যাই আছোঁ আৰু আহি আহি এতিয়া আমি পালোঁ ব্ৰহ্মপুত্ৰ মজ্জা একদম
finally আমি আহি পালো গুৱাহাটী ষ্টেচন আৰু কত যাম আপোনালোকে এক্সাইটেড yes একদম আৰু এফালে সক ইমান ধুনিয়া লাগিছে গুৱাহাটী ষ্টেচন টো একদম মজা পুৰা পহৰে পহৰ ফেলে পটাকা ফেন সক কিমান ধুনিয়া লাগিছে আৰু এতিয়া আহিয়ে অলপ পেট পূজা মানে অলপ অলপ কফি এক কাপ এক কাপ মজা আছে খাই লওঁ মই খাই লওঁ দিয়ক বঢ়িয়াকে ষ্টেচনত আহি আমি বহিলোঁ এইফালে ৰিম্পি মণিকা গতি কি খাই আছে দেখাই দিয়া আমি কোল্ড ড্ৰিংকছ খাইছোঁ বহুত গৰম গাইজ বহুত গৰম বাপ ৰে আৰু য'ত যাম তার আর গরমে গরম মজা তো অনুমান লগাওকসুন কত যাব পারো অলপ পাছত গম পাব আমি ট্রেনত বহি আপনালোকক জনায় আছো কত যাম তো এতিয়া আমি ওয়েট করি আছো আমার ট্রেন আছে রাতি 9টা কিন্তু 8টা বাজাত ট্রেন আহি যাব ইয়াত তো ট্রেনত উঠি মিলি বহিয়াকা বহি সাসপেন্স তো ভাঙি আছো কত যাম আর ইয়া আমার ট্রেন কলকাতা এক্সপ্রেস মানে কলকাতা স্পেশাল এক্সপ্রেস হয় এখন তো আমি পড়িছো B1 এসক তো দেখাই আছো আপনালোক ওইটা ভিতরত যাম রিম্পি ইতিমধ্যে কইছে ইয়াতে আমি আৰু আমি আহি ট্ৰেইনত বহিবলৈ এইফালে ৰিম্পি মণিকা গুটি আৰু এইফালে মই আৰু আমি দুয়োটাই বঢ়িয়াকে তলৰ চিট আৰু এইফালে ওপৰৰ চিট আৰু এইটো এটা আমাৰ চিট আৰু এইফালে এইটো আমাৰ চিট আমি আৰু ইয়াত নুঠো এইটোতে দুয়োটাই কিবা মেনেজ কৰিম আৰু এইফালে চাওক পুৰা মজা আৰু আমি যাম দা চিটি অফ জয় কলকাতা তো মজা মজা ব্লগ আহি আছে চাই থাকক আৰু লগতে আমি ভাবিছো কি আমাৰ কিমান খৰচা হয় পুৰা বাজেট এখন মানে আমি যেনেকে থাকিম ধৰক সবখিনি আপোনালোকক ডিটেইলছত কম আৰু কলকাতাখন মানে আমাৰ কাৰণে এখন চিনাকি চহৰ বুলি ক'লে ভুল নহয় মানে যিখিনিয়ে মানে আমি ধৰক আজি মেকআপৰ কাম কৰি আছো কলকাতাৰ পৰা শিকি আহিয়ে কৰি আছো তো আমি মোটামুটি একদম আৰু আমি তাত চাৰিবাৰমান গ'লো ইতিমধ্যে আৰু কেনেকে কি সুবিধা হয় মানে যিখিনি আৰু আমি ধৰক থাকিম বা আমি জানো আমাৰ নলেজৰ পৰা আপোনালোকক সবখিনি প্ৰপাৰ দেখাব চেষ্টা কৰিম আৰু বজাৰটো কৰিম কলকাতা আহিছো মানে বজাৰ মাছ বি লাগিবই নে কি কোৱা ভৱিষ্যতে আপোনালোকে যাব খুজিলে হিমাক্ষী তালুকদাৰৰ বঢ়িয়াকৈ ভিডিঅ' খুলি ল'ব একদম মজা হৈ যাব আৰু যদি ফেচবুকত চাইছে ফ'ল' কৰি দিব আৰু লগতে আমাৰ ইনষ্টাগ্ৰামত আমি ধুনীয়া ধুনীয়া ৰিলছ ফটোজ চব আপলোড কৰি থাকিম তো ফ'ল' কৰি ল'ব ডিছক্ৰিপশ্যনত লিংক আছে আৰু তাইৰ ইনষ্টাগ্ৰাম একাউণ্ট হ'ল ৰিম্পি মেকআপ আৰ্টিষ্ট মজা আছে ফ'ল' কৰি দিব আৰু ফাইনেলি আমাৰ ট্ৰেইন চলিল এক্সাইটেড মজা একদম আৰু এতিয়া 10টা বাজিছে তো এতিয়া আমি লাহেকে আৰু নিদ্ৰা দেৱীৰ কলাত যাওঁ তো তাইক দেখাই আছো ৰ'ব একদম কাপোৰ চাপোৰ ঠাণ্ডা চবে ঘৰৰ কাপোৰ উৰিছে মোটামুটি এতিয়া আমি লাহেকে শুই যাম নে কি কোৱা নাজানো বাৰু ইমান কিন্তু বহুত ধুনীয়া বাহিৰৰ ফালে চাই আৰু এয়া চাওক চব মৰা পাত চব মৰা পাতৰে খেতি একদম আৰু ফাইনেলি আমি ট্ৰেইনৰ পৰা নামিলোঁ এইফালে ৰিম্পি কি ক'বা অনুভৱ আৰু কি বুলি ক'ম এইফালে এইখন ট্ৰেইন নামিলোঁ এইফালে জাতীয় পতাকা পূৰা ধুনীয়াকে উৰাই আছে আৰু এয়া এতিয়া ট্ৰলি টানি টানি যাই আছো এইফালে মই এইফালে তাই এতিয়া যাই আছো ৰ'ব টানি টানি পূৰা বহুত বল প্ৰয়োগ কৰিব লগা হৈছে এ গাইজ আৰু এইটো হ'ল আপোনালোকৰ কলকাতা ষ্টেচন চাওক কিমান ডাঙৰ হয় এইটো ষ্টেচন পূৰা মানুহে মানুহ ভৰ্তি এইটোৱে কলকাতা ষ্টেচন দেখাই আছোঁ আপোনালোকক আৰু আগুৱাই যায়
এফালে সব মানে মানে এফালে আমি ড্রাইভারও উবের বুক করি আছে তো বুড়িয়া বটা মারি আছে গরম ঠিকই আৰু আমাৰ তাৰে নিছে নাই বটা বুলিনো অলপ কম হেবাই অলপ কম কম মে অনুভৱ হৈছে নাই আমি বাৰু লাহে লাহে আমি যিখন ট্ৰেইনত আহিছোঁ এইখন মানে কলকাতা এক্সপ্ৰেছ হয় গুৱাহাটীৰ পৰা কলকাতালৈকে ডাইৰেক্ট এক্সপ্ৰেছ হয় এইখন তো এইখন ডাইৰেক্ট কলকাতা ষ্টেচনত হয় হাওৰা ষ্টেচনত এইখন নৰ মানে কি হাওৰা ষ্টেচনত এইখন নাহে কিন্তু আমি যাওঁতে যিখন ট্ৰেইনত যাম সেইখন পূৰা হাওৰাৰ পৰাই উঠিম সেইখনত তো দেখা পাব তেতিয়া আপোনালোক ধুনীয়াকৈ হাওৰা ষ্টেচনটো দেখাম তো এইটো হ'ল কলকাতা ষ্টেচন আৰু এইটো হ'ল কলকাতা ষ্টেচনৰ মেইন মানে এইখিনিৰে সোমাব লাগে ষ্টেচনৰ ভিতৰত তো একদম মজা আমাৰ হোটেল বুকিঙৰ পৰা আহি গৈছে কনফাৰ্মেশ্যন আহি গৈছে তো এতিয়া যায় এইখন দেখাই দিলে হ'ল থাকিব দি দিব বাকী গম পাই আছে আপোনালোকে চাই দিব কি ক'বা এই নকওঁ আৰু চাই থাকক খালি চাই থাকক খালি এইফালে ধুনীয়া কলকাতা এয়া চাওক বৰ্তমান আমি ট্ৰেফিকত ৰখি আছোঁ না ইয়াত কোনোবা পুলিচ আছে না কি আছে ডাইৰেক্ট ছিগনেল জ্বলিছে চব গাড়ী ৰখি গৈছে চাওক কিমান ধুনীয়াকৈ মেইনটেইন কৰে ইয়াতে মানে ট্ৰেফিক ৰুলটো চল চল বিয়ে গৈছে চাওঁতে কিমান ক্লিন আপোনাৰ চাওকচোন পৰিৱেশ মানে কি কওঁ আপোনালোকক চাই মানে মন মুগ্ধ হৈ যায় বাপৰে আৰু এটা বস্তু দেখাম ৰ'ব যদি দেখাব পাৰোঁ সম্ভৱ হয় এইখন চাওকচোন একদম ওপৰতে মানে চব গছ চছ নাৰিকল চাৰিকল পৰ্যন্ত ৰুই থৈছে আৰু এইটো চাওক বম এপাৰ্টমেণ্ট এটা ইমান ধুনীয়াকৈ ওপৰত চব ৰুই থৈ দিছে পৰা নামিলোঁ আৰু এতিয়া আমাৰ হোটেলখনত আমি সোমাম আৰু আপোনালোকক মই ষ্টেচনৰ পৰা আমাৰ হোটেললৈকে কিমান ভাড়া লৈছিল সেইটো কোৱা নাছিলোঁ আৰু তাৰে পৰা ইয়ালৈকে আহোঁতে মোটামুটি আমাৰ 30-35 মিনিটমান লাগিছিল আৰু ভাড়া আপোনাৰ 360 টকা আৰু লগতে উবেৰখন যে একদম ষ্টেচনৰ তাকেলৈকে লৈ যায় তো তাৰে কাৰণে 40 টকা পাৰ্কিঙৰ লয় আৰু যিখন হোটেলত আমি আছোঁ সেই হোটেলখন আমি মোটামুটি এসপ্তাহ আগতে বুকিং কৰি থৈছোঁ চবখিনি বস্তুৱে আমি মোটামুটি এসপ্তাহ আগতে বুকিং কৰি থৈছোঁ এইটো ভিডিঅ' এইখিনিতে শেষ কৰিছোঁ নেক্সট ভিডিঅ'ত আপোনালোকে আমি ক'ত থাকিম ৰুমটোৰ হোটেলৰ চব দেখাম যদি ধুনীয়াকৈ চাব নেক্সট ভিডিঅ'ত লগ পাইছোঁ